নমস্কাৰ মৰমৰ কণমানিহঁত আজি একৈছ এপ্ৰিল সতি সাধনী দিৱস তোমালোকে নিশ্চয় গম পোৱা এই সতী সাধনী কোন অকণমান জানি লওঁ আহা সতি সাধনী হৈছে এগৰাকী অসমৰ বুৰঞ্জী প্ৰসিদ্ধ বীৰাংগনা যিয়ে নিজৰ জাতিৰ হকে যুদ্ধ কৰি বীৰত্বৰে আত্মবলিদান দিছিল সতী সাধনীৰ জন্ম হৈছিল চৈধ্যশ তিৰান্নব্বৈ চনত শদিয়াত তেতিয়া শদিয়া চুতীয়া ৰাজ্যৰ ৰাজধানী আছিল তেওঁ চুতীয়া ৰজা ধৰ্মধ্বজ পালৰ জীয়ৰী আছিল ৰজা ধৰ্মধ্বজ পালক ধীৰ নাৰায়ণ বুলিও জনা যায় তেখেতৰ ৰাজত্ব কালত চুতীয়া ৰাজ্যই উত্তৰ পূৰ্বাঞ্চলত প্ৰবল প্ৰতাপেৰে ৰাজত্ব কৰিছিল সেই সময়ত চুতীয়া ৰাজবংশ এক শক্তিশালী ৰাজবংশ আছিল ৰাজকুমাৰী সাধনীৰ ঊনৈছ বছৰ বয়সত এক স্বয়ম্বৰ পতা হ'ল আৰু সেই স্বয়ম্বৰত ৰজাই এক প্ৰতিযোগিতাৰ ঘোষণা কৰিছিল আৰু এই প্ৰতিযোগিতামতে এটা দৌৰি থকা কাঠবিৰালিক তীৰেৰে যিয়ে মাৰি পেলাব পাৰে তেওঁৱেই সাধনীক বিয়া পাতিব পাৰিব আৰু সেই প্ৰতিযোগিতাত নিতাই নামৰ গৰখীয়া এজনে জয়ী হৈ সাধনীক বিয়া পাতিবলৈ সক্ষম হয় আৰু এই নিতাই নামৰ গৰখীয়াজনেই নীতিপাল নাম লৈ পোন্ধৰশ বাইছ চনত চুতীয়া ৰাজ্যৰ শাসনভাৰ পালন কৰিবলগীয়া হয় অৰ্থাৎ নীতিপাল আৰু সাধনী দুয়ো চুতীয়া ৰাজ্যৰ ৰজা ৰাণী হৈ ৰাজ্যৰ শাসনভাৰ চম্ভালি লৈছিল কিন্তু ৰজা নীতিপাল শাসন কাৰ্যত দক্ষ নোহোৱা বাবে ৰাজ্যত অস্থিৰতাই দেখা দিয়ে আৰু এই দুৰ্বলতাৰ সুযোগ লৈ প্ৰতিবেশী আহোম ৰাজ্যই পোন্ধৰশ চৌব্বিছ চনত চুতীয়া ৰাজ্য আক্ৰমণ কৰে আৰু সাধনীয়ে এই সংকটৰ সময়ত ৰাজ্যৰ প্ৰতিৰক্ষাৰ দায়িত্ব গ্ৰহণ কৰিছিল আৰু তেওঁ এশ বিছজনী মহিলা যোদ্ধাৰ দল এটা গঠন কৰিছিল আৰু এই এশ বিছজনীয়া মহিলাৰ দলটোৱে কি কৰিছিল জানা পাহাৰৰ পৰা শত্ৰুৰ ওপৰত শিলগুটি নিক্ষেপ কৰি যুদ্ধত অংশগ্ৰহণ কৰিছিল কিন্তু অসমৰ শক্তিশালী সৈন্যৰ সন্মুখত চুতীয়া ৰাজ্য পৰাস্ত হয় আৰু নীতিপালক হত্যা কৰা হয় পোন্ধৰশ চৌব্বিছ চনত আহোমে শদিয়া দখল কৰাৰ পিছত সতী সাধনীক আহোমৰ শদিয়া খোৱা গোহাঁইৰ সৈতে বিবাহৰ প্ৰস্তাৱ দিয়া হৈছিল কিন্তু সাধনীয়ে নিজৰ জাতিৰ সন্মান ৰক্ষাৰ কাৰণে এই প্ৰস্তাৱ নাকচ কৰে আৰু শদিয়াৰ ওচৰৰ চন্দ্ৰগিৰি পাহাৰৰ শিখৰৰ পৰা জাপ দি নিজৰ জীৱনৰ বলিদান দিয়ে এই ত্যাগৰ বাবেই তেওঁক সতী বুলি কোৱা হয় অসমৰ ইতিহাসত এইগৰাকী বীৰাংগনাৰ নাম সোণালী আখৰেৰে সদায় জিলিকি থাকিব মৰমৰ কণমানিহত তোমালোকে এইগৰাকী বীৰাংগনাক মনত ৰাখিবা আৰু ক'ৰবাত যদি তোমালোকে ক'বলগীয়া হয় কথাখিনি মনত ৰাখি সতী সাধনীৰ বিষয়ে ক'বলৈ যত্ন কৰিবা ঠিক আছে